আপোনালোকে চাই আছে টাইম এইট আৰু লৈছোঁ মুঠৰ এক বিশেষ খবৰ। 2 ঘণ্টাৰ বাবে বিকল হৈ পৰিব অনলাইন বেংকিং সেৱা আৰু এই বিশেষ খবৰটো দিব লাগিছোঁ টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক। ভাৰতীয় ষ্টেট বেংকৰ 44 কোটি গ্ৰাহকৰ বাবে এক ডাঙৰ খবৰ, কিয়নো আজি 2 ঘণ্টাৰ বাবে বিকল হৈ পৰিব অনলাইন বেংকিং সেৱা। বিকল হ'ব ইয়োনো, ইয়োনো লাইট আৰু UPI। বিয়লি 3:25ৰ পৰা 5:25লৈ বন্ধ থাকিব এই সেৱাসমূহ আৰু আপগ্ৰেডেশ্যনৰ বাবে বন্ধ কৰা হ'ব এই সেৱাসমূহ। টুইট কৰি SBIয়ে জনাইছে এই কথা। যোৱা 1 এপ্ৰিলতো SBIয়ে কৰিছিল অনলাইন বেংকিঙৰ আপগ্ৰেডেশ্যন। আৰু পুনৰ জনাইছোঁ টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তৰ এই বিশেষ খবৰটো, ভাৰতীয় ষ্টেট বেংকৰ 44 কোটি গ্ৰাহকৰ বাবে এক ডাঙৰ খবৰ, কিয়নো আজি 2 ঘণ্টাৰ বাবে বিকল হ'ব অনলাইন বেংকিং সেৱা। বিকল হ'ব ইয়োনো, ইয়োনো লাইট আৰু UPI। বিয়লি 3:25ৰ পৰা 5:25লৈ বন্ধ থাকিব এই সেৱাসমূহ আৰু আপগ্ৰেডেশ্যনৰ বাবে বন্ধ কৰা হ'ব এই সেৱাসমূহ। আৰু টুইট কৰি SBIয়ে জনাইছে এই কথা। যোৱা 1 এপ্ৰিলতো SBIয়ে কৰিছিল অনলাইন বেংকিঙৰ আপগ্ৰেডেশ্যন। আৰু অনলাইন বেংকিং কৰা গ্ৰাহকসকলৰ বাবে এই ডাঙৰ খবৰ দিব লৈছোঁ, কিয়নো 2 ঘণ্টাৰ বাবে আজি বন্ধ থাকিব অনলাইন বেংকিং সেৱা। ইয়োনো, ইয়োনো লাইট আৰু UPI আজি বিয়লি 3:25ৰ পৰা 5:25লৈ বন্ধ থাকিব। আৰু টুইটযোগে সদৰি কৰিছে ষ্টেট বেংক অফ ইণ্ডিয়াই। আৰু এই মুহূৰ্তত টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক ষ্টেট বেংক অফ ইণ্ডিয়াৰ এই জাননীখন দেখুৱাব চেষ্টা কৰিছোঁ। আৰু পুনৰ জনাইছোঁ টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক, ভাৰতীয় ষ্টেট বেংকৰ 44 কোটি গ্ৰাহকৰ বাবে এক ডাঙৰ খবৰ, কিয়নো আজি 2 ঘণ্টাৰ বাবে কাম নকৰে অনলাইন বেংকিং সেৱাই, কাম নকৰে য়োনো, য়োনো লাইট আৰু UPI। বিয়লি 3:25ৰ পৰা 5:25লৈ বন্ধ থাকিব এই সেৱাসমূহ আৰু আপগ্ৰেডেশ্যনৰ বাবে বন্ধ কৰা হ'ব এই সেৱাসমূহ। আৰু ইতিমধ্যে ষ্টেট বেংক অফ ইণ্ডিয়াই টুইটযোগে সদৰি কৰিছে এই কথা। আৰু যোৱা 1 এপ্ৰিলতো SBIয়ে কৰিছিল অনলাইন বেংকিঙৰ আপগ্ৰেডেশ্যন। আৰু 2 ঘণ্টাৰ বাবে বিকল হ'ব অনলাইন সেৱা ষ্টেট বেংক অফ ইণ্ডিয়াৰ। আৰু যিসকল গ্ৰাহকে অনলাইন বেংকিং সেৱা ব্যৱহাৰ কৰে, 2 ঘণ্টাৰ বাবে আজি কৰিব নোৱাৰিব কোনো ধৰণৰ অনলাইন বেংকিং, কিয়নো 2 ঘণ্টাৰ বাবে ষ্টেট বেংক অফ ইণ্ডিয়াই আপগ্ৰেডেশ্যনৰ বাবে বন্ধ কৰিব উক্ত সেৱাসমূহ। আৰু এই সময়ছোৱাত য়োনো, য়োনো লাইট আৰু UPI সম্পূৰ্ণৰূপে বন্ধ থাকিব। আৰু ইতিমধ্যে ষ্টেট বেংক অফ ইণ্ডিয়াই টুইটযোগে সদৰি কৰিছে এই কথা।